gusto rin sa pagkakalim. মই গাড়ি চলাই আহিছোঁ, অহাৰ পিছত আমি আত্মসহায়ক গোটৰ পৰা 30,000 টকা পাইছিলোঁ। মই দুখীয়া মানুহ, কাম কাজ কৰি খাওঁ। বুধবাৰে আহি মই টোপনি মাৰিছোঁ, সোনকালে আহি ঘৰৰ টোপনিৰ পৰা ওলাই দেখোঁ ঘৰৰ দৰ্জা ভাঙি সিহঁতে টকা পইচা গোটেইকেইটা লৈ গ'ল। 30,000 টকা লৈছে আৰু 3টা চেইন লৈছে, সোণৰ আপোনাৰ কাণফুলি লৈছে, পাইজাব লৈছে। এতিয়া আমি এজাহাৰ দিছোঁ ছাৰক, আজি 2 দিন হৈ গ'ল, এতিয়ালৈকে ছাৰ অহা নাই, তদন্ত কৰা নাই আহোমগাঁও থানাত। এতিয়ালৈকে আৰক্ষী অহা নাই, এতিয়া ছাৰক কৈছোঁ তদন্ত কৰি আমাৰ কিবা এটা চোৰৰ তদন্ত ওলাই দিয়ক, চোৰাৰ কাৰণে টোপনি নাইকিয়া হৈছে। মোবাইল এটা, ৰিয়েলমি মোবাইল এটা লৈ গৈছে 5GB, তাৰপিছত পইচা পাতি 20,000 মান লৈ গৈছে, গহনা পাতিও লৈ গৈছে। এতিয়া আমি ৰাতি গম পোৱা নাই চোৰা আহি কেনেকৈ লৈ গৈছে। তাৰপিছত এই ঘৰৰ সন্মুখত টেবুল এটা লৈ গৈছে, টেবুলৰ ভিতৰত গহনা পাতি আছিল, সেইবিলাকো লৈ গৈছে। আহিব বুলি কৈছে।